মই রশমি রেখা ভুঁইয়া মই অ্যাসিস্ট্যান্ট ডাইরেক্টর হিসাবে কাম করি আছো বেসিক সার্ভিস ডিভিশন হোম স্টেট এইচ কন্ট্রোল আসাম স্টেট এইচ কন্ট্রোল সোসাইটি সো এইচআইভি টেস্টিং কবলে গলে ম্যান্ডেটরি নহয় প্রথমতে কব লাগিব এটো কোনো ম্যান্ডেটরি টেস্ট নহয় কিন্তু যেতিয়া কোনো এজন ব্যক্তিয়ে নিজক অনুভৱ কৰে যে তেওঁ কিবা ধৰক কিবা তেনেকুৱা যিবিলাক ব্যৱহাৰৰ দ্বাৰা তেওঁ এইচ আই ভি অহাৰ প্ৰৱণতা আছে বা যিবিলাক মানে ব্যৱহাৰে এইচ আই ভি আনিব পাৰে যদি তেনেকুৱা ব্যৱহাৰত যদি কিবা এটা তেওঁ মানে তাৰ লগত যদি সংলগ্ন হৈছে যদি তেনেকুৱা ব্যৱহাৰৰ দ্বাৰা মানে তেওঁ যদি তেনেকুৱা ব্যৱহাৰ যদি ইয়ে কৰিছে মানে কি বুলি ক'ব ইনডালজিং বিহেভিয়াৰ ৰিস্ক বিহেভিয়াৰ তেনেহ'লে তেওঁ আহিব লাগে আগবাঢ়ি আহিব লাগে টেষ্ট কৰিবলৈ আৰু বহুত ক্ষেত্ৰত দেখা যায় যে ডক্টৰসকলে আমাৰ যেতিয়া মেডিকেল ট্ৰিটমেণ্টত যেতিয়া কোনো ডক্টৰে ট্ৰিটমেণ্ট কৰে যেতিয়া তেওঁলোকে ফিল কৰে যে পেচেণ্টজনক বেলেগ বেলেগ চিকিৎসা দিছে দিয়াৰ পিছত তেওঁ ফিল কৰিছে যে তেওঁক এইচ আই ভি টেষ্টিং জৰুৰী হয় বা এইচ আই ভি কৰিবলগীয়া হৈছে যিটো বস্তুৱে তেওঁক পেচেণ্টজনৰ ট্ৰিটমেণ্টত সহায় কৰিব তেতিয়া ডক্টৰে পেচেণ্টক তেওঁ ট্ৰিটমেণ্ট কৰা ডক্টৰজনে বা মেডিকেল অফিচাৰজনে তেখেতক প্ৰেছক্ৰাইব কৰে বা তেখেতক উপদেশ দিয়ে যে আপুনি এইচ আই ভিটো কৰক কিন্তু নৰ্মেলি কি হয় আমাৰ যিসকল হাই ৰিস্ক পপুলেশ্যন গ্ৰুপ আছে বা এট ৰিস্ক পপুলেশ্যন গ্ৰুপ আছে যিবিলাকৰ ধৰক তেনেকুৱা মানে যিবিলাক আমাৰ যিবিলাক কাৰণৰ দ্বাৰা এইচ আই ভি আক্ৰান্ত হয় বা এইচ আই ভি ট্ৰান্সমিশ্যন হয় এজনৰ পৰা আনজনলৈ গতিকে সেই ব্যৱহাৰবিলাকত যিসকল জড়িত হৈ আছে তেওঁলোকক আমি নিয়ম অনুসৰি আমি কৰাওঁ তেওঁলোক আই চি টি চিলৈ আহে বা তেওঁলোকক আমাৰ যিবিলাক এন জি অ' আছে এন জি অ'ৰ দ্বাৰা হ'লেও তেখেতসকলক ছাৰ্ভিচ দিয়া হয় বা এইচ আই ভি টেষ্টিং কৰোৱা হয় গতিকে ইলিজিবল বা কোনে কৰিব লাগে বুলি ক'লে একচুৱেলি আমি প্ৰত্যেকেই কৰিব লাগে প্ৰত্যেকেই আমি এইচ আই ভি ষ্টেটাছটো জনা উচিত কিন্তু তাৰ মাজতে আমি কিছু সংখ্যক মানুহক আমি এনকাৰেজ কৰোঁ কৰিবৰ কাৰণে আৰু কিছু সংখ্যক আমি ডক্টৰে তেখেতসকলক উপদেশ দিয়ে কৰিবলৈ আৰু কিছু সংখ্যকে কি হয় নিজে নিজে আপোনা আপুনি ওলাই আহে টেষ্টিং কৰিবৰ কাৰণে